মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি তৃতীয় অধ্যায়ৰ থ্ৰী পইণ্ট ছিক্স অনুশীলনীটোৰ দুইৰ এক নং আৰু তিনি নং দুইৰ এক নং আৰু তিনি নং এই দুটা সমস্যাৰ সমাধান দিবলৈ তোমালোকৰ ওচৰলৈকে আহিছোঁ তে প্ৰথম আমি যিটো দুইৰ এক নম্বৰ যিটো প্ৰশ্ন সেইটো সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকে চাই লোৱা তাত কি দিয়া আছে ঋতুৱে দুই ঘণ্টাত ভতিয়নী সোঁতত বিছ কিলোমিটাৰ নাও বাব পাৰে আৰু দুই ঘণ্টাত উজনি সোঁত চাৰি কিলোমিটাৰ যাব পাৰে তেওঁৰ স্থিৰ পানীত নাওৰ দ্ৰুতি আৰু সতৰ দ্ৰুতি উলিওৱা এইটো সমস্যা প্ৰথমতে আমি সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াৰ কাৰণে আমি এটা চিত্র অঙ্কন করে লো ধরা হল ঋতুয়ে প্ৰথমতে এই এ স্থানের পর এই বি স্থানলকে এইখান দূরত্ব অতিক্রম করেছে বিশ কিলোমিটার আর এই ভতিয়নত আমি চিত্র হল পানি এই এৰ পৰা এ বি লকে এই ডিকশনত পানি বই আছে পানি এইটিরকশন বই আছে পৰা বিল বই আছে আর পানি কিন্তু মানে বেগত বই আছে পানির যে বেগ পানীৰ বেগটো আমি ধৰি ল'লোঁ এক্স কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰি ললোঁ আৰু যিখন নাও ঋতু নাওৰে গৈছে এই নাওখনৰ যিটো বেগ নাওখনৰ বেগটো আমি ধৰি লৈছোঁ কি ৱাই কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰি লৈছোঁ নাওখনৰ বেগটো আৰু এইৰ পৰা বিলৈকে এইখিনি যিখিনি দূৰত্ব এইখিনি দূৰত্ব আমি বিশ কিলোমিটাৰ বুলি ধৰি লৈছোঁ ইয়াত মনত ৰাখিবা যে আপেক্ষিক বেগৰ কথা ইয়াত আহিব যে আপেক্ষিক বেগৰ কথা আহিব মানে এনেকুৱা হৈছে যে কি ধৰি যদি লওঁ আমি যে এই নাওখনৰ কোনো এটা বেগ নাই নাওখন এনেই পানীত আছে তে এনেই পানীত যদি থাকে তেতিয়া পানীৰ যিটো বেগ আছে পানীৰ বেগত পানীৰ বেগটোৱে কি কৰিব নাওখনো সেই বেগতে গতি কৰিব পানীৰ পানীৰ যিটো বেগ আছে সেইটো বেগত যদিহে নাওখনৰ কোনো নিজৰ নিজৰ এটা বেগ নাথাকে কিন্তু নাওখনৰ নিজৰ এটা বেগ আছে নাওখনৰ নিজৰ এটা বেগ আছে আমি ধৰি লৈছোঁ নাওখনৰ বেগটো ৱাই কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰি লৈছোঁ গতিকে নাওখনৰ বেগ নাওখন এইফালে আহিব নাওফালে যিমানেই ইফালে আহে পানীও তাক মানে উটুৱাই লৈ যাব পানীও নাওখনক উটুৱাই লৈ গতিকে নাওখনৰ ওপৰত দুটা বেগে ক্ৰিয়া কৰিব নাওখনৰ ওপৰত কি দুটা বেগে ক্ৰিয়া কৰিব যে এটা তাৰ নিজস্ব বেগ নিজস্ব বেগ এটা আছে নিজস্ব বেগটো হৈছে ৱাই কিলোমিটাৰ পাৰ আৱাৰ আৰু পানীৰ এটা পানীৰ বেগ পানীৰ বেগটো হৈছে কি এক্স কিলোমিটাৰ পাৰ আৱাৰ ভতিয়নীহঁত ভতিয়নীহঁত গতিকে আমাৰ নাওখনে দুটা বেগ লাভ কৰিব কি লাভ কৰিব পানীৰ বেগ যোগ নাওখনৰ নিজা বেগ এটা গতিকে নাওখনৰ ওপৰত আপেক্ষিক বেগটো হ'ব কি যে এই দুটাৰ যোগ ফল হ'ব আকৌ আমি দ্বিতীয় ক্ষেত্ৰতো যদি বিবেচনা কৰোঁ দ্বিতীয় ক্ষেত্ৰত উজনি সতত উজনি সতত কি দিয়াই আছে যে উজনিহঁত পানীটো এইফালে বৈ আছে পানী এনেকৈ বৈ আছে তে উজনিহঁত হ'ল নাওখন উজাই এনেকৈ আহিব লাগিব তাৰমানে পানীৰ যিটো বেগ আছে পানীৰ বেগৰ লগত ই এনেকৈ ওলোটাকৈ ক্ৰিয়া কৰিব লাগিব যে নাওখন এনেকৈ নাওখন এইফালে আহিব লাগিব এইফালে আহি আহিব লাগিলে যে কি পানীৰ বেগ এইটো এক্স কিলোমিটাৰ নাওখনৰ বেগ এইটো হ'ব নাওখনৰ বেগটো বেছি হ'ব লাগিব তেতিয়া কি কৰিব সি যে তেতিয়া সি পানীৰ এই বেগটো নেও নেওচি সি এইফালে আহিব পাৰিব গতিকে আমি আগতে ধৰি লৈছোঁ যে নাওখনৰ বেগ ৱাই কিলোমিটাৰ পাৰ আৱাৰ গতিকে নাওখনৰ ৱাই কিলোমিটাৰ পাৰ আৱাৰ আৰু এইটো হাতত পানী এনেকৈ বৈ আছে এক্স কিলোমিটাৰ পাৰ আৱাৰ আৰু এইটো কি আছে চাৰি কিলোমিটাৰ ডিষ্টেঞ্চ ই অতিক্ৰম কৰিছে এনেকৈ উজনি হাতত গতিকে এইখিনিয়ে আমি দুটা লিখি লৈছোঁ আচ্ছা ইয়াত এটা মন কৰিবা যে ইয়াত আপেক্ষিক বেগটো কি হ'ব যে পানী যিহেতু এইফালে বৈ আছে নাওখনে যিহেতু এইফালে আহি আছে এইটো বেগত গতিকে নিশ্চয় ইয়াত আপেক্ষিক বেগ কি হ'ব যে নাওখনৰ বেগ বিয়োগ পানীৰ বেগ পানীৰ বেগটো কম হ'ব লাগিব তেতিয়াহে নাওখন এইফালে আহিব পাৰিব গতিকে ইয়াত আপেক্ষিক বেগ হ'ব কি নাওখনৰ বেগ মাইনাছ পানীৰ বেগ অৰ্থাৎ কি হ'ব যে ৱাই মাইনাছ এক্স কিলোমিটাৰ পাৰ ৱাৰ এতিয়া এইখিনি আমি এটা ছিষ্টেমেটিক লিখি লওঁ চাই লওঁ যে আমি এইখিনি লিখি ল'লোঁ প্ৰথম ক্ষেত্ৰত অতিক্ৰম কৰা দূৰত্ব এছ ইকুৱেল টু বিছ কিলোমিটাৰ প্ৰথম ক্ষেত্ৰত মানে ভটিয়নীহঁতত এইটো ভটিয়নীহঁত অতিক্ৰম কৰা দূৰত্ব এছ ইকুল টু বিছ কিলোমিটাৰ এইখিনি বিছ কিলোমিটাৰ তাৰপিছত আপেক্ষিক বেগ যিহেতু এইফালে বৈ মানে হৈ আছে এইটো যোগ হ'ব আগতে কৈছোঁ তোমালোকক যে এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ আৰু সময় এইখিনি প্ৰশ্নটোত চাই লোৱা যে এইখিনিৰ পৰা এইখিনি সময় সময় কিমান লৈছে দুঘণ্টা সময় লৈছে প্ৰশ্নটোত দিয়াইছে এইখিনি সময় তোমালোকৰ লৈছে কি দুই ঘণ্টা সময় লৈছে এইখিনি সময় দু দুই ঘণ্টা সময় লৈছে প্ৰশ্নটো সময় টি ইজিকুৱেল টু দুই ঘণ্টা এইখিনি আমি লিখি ললোঁ এইখিনি প্ৰথম ক্ষেত্ৰত তাৰমানে ভতিয়নিহঁতৰ ক্ষেত্ৰত তে এতিয়া তোমালোকে জানা যে কি এটা সূত্ৰ আছে যে কি এছ ইকুৱেল টু ভি টি সূত্ৰটো জানা গতিকে এতেকে আমি কি লিখিম এটাকে এছ ইজ ইকুৱেল টু ভি টি এইটো জানা তোমালোকে তে তাত আমি এছৰ মানটো ৱাই দিওঁ এছৰ মান কিমান আছিল বিছ কিলোমিটাৰ আছিল এছৰ মান এছৰ মান বিছ কিলোমিটাৰ টুৱেণ্টি ইজ ইকুৱেল টু ভি ভি মানে বেগ বেগ কিমান আছিল তোমালোকৰ এক্স প্লাছ ৱাই আছিল এক্স প্লাছ ৱাই টি টি মানে আছে সময় কিমান আছে টু আছে তেতিয়া দ'ফালে যদি তুমি হৰণ কৰা দুইৰে এইফালে টেন পাবা টেন ইজ ইকুৱেল টু এইফালে কি পাবা এক্স প্লাছ ৱাই পাবা তাৰমানে এটা সমীকৰণ পাবা যে কি কি সমীকৰণ পাবা যে এক্স প্লাছ ৱাই ইজ ইকুৱেল টু টেন এটা সমীকৰণ পাবা এইটো তুমি এক নম্বৰ দি থোৱা এতিয়া আৰু আমি দ্বিতীয় ক্ষেত্ৰলৈকে যাওঁ এইটো ক্ষেত্ৰলৈকে যায় দ্বিতীয় ক্ষেত্ৰলৈকে যাওঁ অঁ আচা আমি দ্বিতীয় ক্ষেত্ৰত লিখি লৈছোঁ দ্বিতীয় ক্ষেত্ৰত উজনি সতত উজনি সতত আমাৰ কি হ'ব অতিক্ৰম কৰা দূৰত্ব এই ইয়াৰ পৰা ইয়াৰ লগে লগে অতিক্ৰম কৰা দূৰত্বটো কিমান বুলি দিয়া হৈছে প্ৰশ্নটোত চাৰি কিলোমিটাৰ বুলি দিয়া হৈছে আমি লিখি লৈছোঁ এক্স ইকুৱেল টু চাৰি কিলোমিটাৰ আৰু আপেক্ষিক বেগ ভি ইকুৱেল টু মই আগতে কৈছোঁ যে কি কি হ'ব ৱাই মাইনাছ এক্স কিলোমিটাৰ পাৰ অৱাৰ চাবা তোমালোকে ভুল কৰিবা ইয়াত চাবা তোমালোকে লিখিবা যে এক্স মাইনাছ ৱাই বুলি লিখি লিখিবা আৰু পৰীক্ষাত চাবা আচ্ছা বা ইয়াতে তোমালোকে যে এক্স মাইনাছ ৱাই লিখিবা এক্স মাইনাছ ৱাই নহ'ব কিয় ৱাই মাইনাছ এক্স হ'ব যে ৱাইটো ডাঙৰ হ'ব লাগিব কিয় ডাঙৰ হ'ব লাগিব যে নাওখনৰ স্পীডটো বেছি হ'ব লাগিব নাওখনৰ স্পীডটো বেছি হ'লেহে নাওখনে এই পানীৰ এই গতিটোক অতিক্ৰম কৰি সি এই নাওখন এইফালে আহিব পাৰিব যদি নাওখনৰ স্পীডটো কম হয় কম হ'লে কি হ'ব কম হ'লে কি হ'ব পানীয়ে নাওখন উটুৱাই লৈ গুচি যাব গতিকে নাওখন এইফালে অহাটো নহ'ব গতিকে আমাৰ নিশ্চয় কি হ'ব ৱাই এইটো নাওখনৰ স্পীডটো বেছি হ'ব লাগিব নাওখনৰ স্পীডটো বেছি হ'ব লাগিব সেইকাৰণেহে নাওখন এইফালে গুচি আহিব গতিকে ডাঙৰটোৰ পৰাহে আমি সৰুটো বিয়োগ কৰিব লাগিব আপেক্ষিক বিয়োগৰ কাৰণে গতিকে ডাঙৰ ডাঙৰ মানে ৱাইটো ডাঙৰ গতিকে ৱাই মাইনাছ এক্স ৱাই মাইনাছ এক্স কিলোমিটাৰ পাৰ আৱাৰ আৰু সময়টো চোৱা সময় টি ইকুৱেল টু দুই ঘণ্টা সেইটো প্ৰশ্নটোতে তোমালোকক দিয়া হৈছে সময় দুই ঘণ্টা গতিকে ইয়াতো আমি কি লিখিম আগৰ নিচিনাকৈ আমি কি লিখিম এনেকৈ এছ ইকুৱেল টু তো মানে মানবিল কি আছে চারি এস আছে চারি কিলোমিটার সমান ভি মানে কি আছে ইয়াতে ওয়াই মাইনাস এক্স আছে গতি কি হবো ওয়াই এক্স টি মানে সময় দুই ঘণ্টা আমি যদি কি আমি দুইরে যদি হরণ করে দুইরে হরণ করলে ইয়াতে টু টু কি এক্স হব গতিকে তুমি এটা সুন্দৰ সমীকৰণ পালা কি পালা ৱাই মাইনাছ এক্স ইজ ইউকুৱেল টু জিৰ' পালা এইটোক তুমি দুই নম্বৰ সমীকৰণ বুলি দি থোৱা এতিয়া আগৰ এক নম্বৰ সমীকৰণটো চোৱাচোন এক নম্বৰ সমীকৰণটো কি পাইছিলা এক নম্বৰ সমীকৰণটো পাইছিলা তুম তোমালোকে এইটো পাইছিলা এক্স প্লাছ ৱাই ইজ ইউকুৱেল টু টেন আৰু ৱাই মাইনাছ এক্স ইকুৱেল টু আচ্ছা এইটো জিৰ' নহয় দেই এইটো টু হ'ব টু হ'ব এইটো টু হ'ব এইটো ৱাই মাইনাছ এক্স ইজিকেল টু টু এইটো টু হ'ব ঠিক আছে এতিয়া এক নম্বৰ সমীকৰণ আৰু দুই নম্বৰ সমীকৰণটো লক্ষ্য কৰাচোন যে এইটো এক নম্বৰ আৰু দুই নম্বৰ এই দুটা যদি তোমালোকে যোগ কৰি দিয়া বা সমাধান কৰে তেতিয়া পাব দুটা যোগ কৰিলে আমি এক নম্বৰ আৰু দুই নম্বৰ যোগ কৰিলে কি পাওঁ চাম আমি দুটা যোগ কৰি দিলে কি পাম এইটো এক্স প্লাছ ৱাই প্লাছ ৱাই মাইনাছ এক্স টু টেন প্লাছ টু ইয়াতে এক্স প্লাছ ওৱাই আছে এক নম্বৰৰ ঋতু এক্স প্লাছ হয় ইয়াতে দুই নম্বৰৰ ঋতু কি আছে ৱাই মাইনাছ এক্স আছে ৱাই মাইনাছ এক্স ইজিকেল টু টেন প্লাস টু গতি ইউ এক্স আর এই টু এক্স কাটা গেল তো ওয়াই ওয়াই মিলিত টু আইস ওয়াই হল টু আইস ওয়াইজ ইকলো আমার বার এই দহে দুই হল হল গতি ছয় দি যেটা কাটা করবা ওয়াই কিমান পালা তুমি সিক্স পালা এটা ওয়াইর মানটা নি এক বহাই দিয়াশুন ওয়াইর মান এক নাম্বর সমীকরণত আমি ওয়াইর এক নং সমীকরণত বহাই কি পালো যে এক নং সমীকরণ তো লক্ষ্য করা আছে এক্স প্লাস ওয়াই ইকুল টু টেন আছে গতি আমি ইয়াত কি পাম এক্স প্লাস সিক্স ইজ ইকল টু টেন গতি আমি কি পাম এক্স ইজুক টু সিক্স টু ইফে গুছিয়ে টেন মাইনাস সিক্স হল ফোর হল গতি এটাকে আমি কি পালো এক্স মানে কিমান পাইছো এক্স মানে চারি পালো আর ওয়াই মানে কিমান পাল ছয় পালো গতি আমি কি পালো যে এটাকে স্ত্রীর পানীত নাও দ্রুতি সমান ওয়াই কিলোমিটার পান সিক্স কিলোমিটার পাই মানটো ছয় আস আর পানির দ্রুটি আমি কি বলো এক্স কিলোমিটার পার আওয়ার সমান চারি কিলোমিটার পার আওয়ার এইটাই তোমালক উলিয়া পড়ছিল স্থির পানীত নাও দ্রুতি আর পানির দ্রুটি এইটো উলিয়া পড়ছিল এটা আমি আছো আন এটা সমস্যালয় দুইরে তিন নং দুই নং দুই তিন কি আসিল রুহিয়ে তেওর ঘর তিনশো কিলোমিটার পথর এক অংশ ট্রেনে আর এক অংশ বাছেৰে ভ্রমণ করে তেওঁ ষাঠি কিলোমিটাৰ ট্ৰেইনেৰে আৰু বাকীখিনি বাছেৰে যাওঁতে চাৰি ঘণ্টা সময় লয় তেওঁক দহ মিনিট বেছি লাগে যদি তেওঁ এশ কিলোমিটাৰ ট্ৰেইনেৰে আৰু বাকীখিনি বাছেৰে যায় ট্ৰেইনৰ দ্ৰুতি আৰু বাছৰ দ্ৰুতি কিমান বেলেগে বেলেগে উলিয়াব লাগে এতিয়া আমি এইটো সমস্যা সমাধান কৰিবলৈ ওলাইছোঁ আমাৰ চিত্ৰজোলৈকে লক্ষ্য কৰাচোন ইয়াত কি আছে আমাৰ প্ৰথম ক্ষেত্ৰত চোৱা প্ৰথম ক্ষেত্ৰত তেওঁ ক'ৰ পৰা ক'লৈ গৈ আছে এইটো বিন্দুৰ পৰা ধৰা হ'ল আমি ধৰি লওক এ বিন্দু এ বিন্দু এৰ পৰা তেওঁ বিছ স্থানলৈকে গৈছে ইয়াতো দ্বিতীয় ক্ষেত্ৰতো আমি এইটো ধৰি ল'ম ঠিক একে যে এ স্থানৰ পৰা বিছ স্থানলৈকে আছে এতিয়া প্ৰথম ক্ষেত্ৰত চোৱাচোন প্ৰথম ক্ষেত্ৰত তেওঁ গৈছে কৈ এ স্থানৰ পৰা বিছ স্থানলৈকে গৈছে অতিক্ৰম কিমান কিলো কৈছে যে দূৰত্ব তিনিশ কিলোমিটাৰ মানে এৰ পৰা বিলৈকে তিনিশ কিলোমিটাৰ তে ইয়াতে ধৰা এইটোৰ পৰা এইটো স্থানৰ পৰা এইটো স্থানলৈকে এইখিনি ষাঠি কিলোমিটাৰ দূৰত্ব তেওঁ ট্ৰেইনেৰে গৈছে আৰু ইয়াৰ এই এইটো স্থানৰ পৰা এইটো স্থানলৈকে বিছ স্থানলৈকে এইখিনি কিহেৰে গৈছে এইখিনি দূৰত্ব কিহেৰে গৈছে বাছেৰে গৈছে তে আমি ইয়াত ধ এইখিনি যদি ষাঠি কিলোমিটাৰ হয় তেতিয়াহ'লে ইয়াৰ বাছেৰে যোৱা দূৰত্ব কিমান হ'ব মুঠ কিমান আছিল তিনিশ আছিল গতিকে বিয়োগ এইখিন এইখিনি ট্ৰেইনেৰে তো বাদ যাব ষাঠি সমান কী দুইশ চল্লিছ কিলোমিটাৰ তাৰমানে তার মানে চল্লিছ কিলোমিটাৰ কিলোমিটার দূরত্ব গৈছে বাছেৰে গৈছে দুশ চল্লিছ কিলোমিটাৰ তা আমি ইয়াত ধৰি লৈছোঁ যে ট্ৰেইনৰ যিটো স্পীড ট্ৰেইনৰ স্পীডটো আমি ধৰি লৈছোঁ এক্স কিলোমিটার পাৰ বুলি বুলি আর বাছৰ যিটো স্পিড আমি ধৰি লৈছোঁ ৱাই কিলোমিটার পাৰ আৱাৰ বুলি আর ইয়াতে মুঠতে সময় এই পৰা বেবি বিন্দুলৈকে মানে ট্ৰেইনেৰে যোৱা সময় যোগ বাছেৰে যোৱা সময় এই দুটা সময় মিলি পেলাই ৰোহিত কিমান সময় লাগি লাগিছে সময় লাগিছে কিমান চাৰি ঘণ্টা সময় লাগিছে এইটো প্ৰশ্নটোতে তোমালোকক দিয়া আছে ঠিক তেনেকুৱা আমি দ্বিতীয় ক্ষেত্ৰতলৈকে আৰু দ্বিতীয় ক্ষেত্ৰত চোৱা দ্বিতীয় ক্ষেত্ৰত কি হৈছে তেওঁ একেই দূৰত্বই গৈছে তাৰমানে এৰ পৰা বিলৈকে গৈছে এইখিনি তিনিশ কিলোমিটাৰে গৈছে কিন্তু এইবাৰ তেওঁ কি গৈছে যে ট্ৰেইনেৰে কিমান গৈছে ট্ৰেইনেৰে তেওঁ এশ কিলোমিটাৰ গৈছে এশ কিলোমিটাৰ ট্ৰেইনেৰে গৈছে আৰু বাকীখিনি বাকীখিনি মানে কিমান যে তিনিশ মুঠতে আছিল তিনিশ গতিকে তিনিশ বিয়োগ এশ মানে দুশ কিলোমিটাৰ দুশ কিলোমিটাৰ তেওঁ কিহেৰে গৈছে বাছেৰে গৈছে আৰু ইয়াত একেই ট্ৰেইনখনৰ স্পীড একেই এক্স কিলোমিটাৰ পাৰ আৱাৰ বাছখনৰ স্পীড একেই ৱাই কিলোমিটাৰ পাৰ আৱাৰ আৰু কিন্তু ইয়াত কি কৈছে দ্বিতীয় ক্ষেত্ৰত কি কৈছে তেওঁক দহ মিনিট সময় বেছি লগাবলৈ কৈছে তাৰমানে দ্বিতীয় ক্ষেত্ৰত সময় কিমান লাগিব সময় চাৰি ঘণ্টাটো লাগিবই আগতে চাৰি ঘণ্টা লাগিছিল তাতকৈ দহ মিনিট সময় এটা বেছি লাগে গতিকে চাৰি ঘণ্টা য'ত দহ মিনিট লাগে এইখিনি মই লিখি ওলাইছোঁ এতিয়া চাই লোৱা আমি এইখিনি লিখি লৈছোঁ যে ধৰা হ'ল ট্ৰেইনৰ দ্ৰুতি এক্স কিলোমিটাৰ পাৰ আৱাৰ আৰু বাছৰ দ্ৰুটি প্ৰায় কিলোমিটাৰ পাৰ আৱাৰ এইখিনি মই ধৰি ল'লোঁ এতিয়া প্ৰথম ক্ষেত্ৰত চোৱাচোন প্ৰথম ক্ষেত্ৰত চোৱা ট্ৰেইনেৰে অতিক্ৰম কৰা দূৰত্ব ষাঠি কিলোমিটাৰ এইটো দিয়া আছে ষাঠি কিলোমিটাৰ দিয়াই আছে আৰু ট্ৰেইনৰ দ্ৰুতি আমি ধৰি লৈছিলোঁ এক কিলোমিটাৰ পাৰ ৱাৰ বুলি ধৰি লৈছিলোঁ গতিকে ট্ৰেইনক লগা সময় ট্ৰেইনেৰে লগা যোৱা সময় কিমান হ'ব এটাকে এটাকে ট্ৰেইনেৰে যোৱা সময় ট্ৰেইনেৰে যোৱা সময় সময়তে চোৱাচোন তোমালোকৰ সূত্ৰ এটা আছিল এছ ইকুৱেল টু ভি টি সূত্ৰটো আছিল এছ ইকুৱেল টু ভিটি এইটো উত্ত্র আছে এস ইকুয়াল টু ভি টি এই তে আসিল ইয়ারপা যেটা তোমাকে টি উলিয়াব লাগিব টি মানে সময় গতি টি উলিয়াবল কি হবো এই ভি টি তলফালে গুছিয়ে তার মানে এস বাই ভি হব এস বাই ভি তার মানে অতি এস মানে অতিক্রম করা দূরত্ব ডিভাইডেড বাই ভি মানে বেগ গতি ট্রেইনে যাওয়া সময়টা কি হব ট্রেন ট্রেইনে অতিক্রম করা দূরত্ব কি আছে সিক্সটি আসটি ডিভাইডেড বাই ট্ৰেইনৰ যিটো স্পীড ব্ৰেগ সেইটো কি আছিল আমাৰ এক্স কিলোমিটাৰ আছিল এক্স আৰু এইটো কিমান হ'ব ঘণ্টা হ'ব ঘণ্টা প্ৰথম ক্ষেত্ৰত ট্ৰেইনেৰে যোৱা সময় ইমান ঘণ্টা হ'ল আকৌ আহা প্ৰথম ক্ষেত্ৰতে আহা প্ৰথম ক্ষেত্ৰত এইবাৰ কি হৈছে বাছেৰে প্ৰথম ক্ষেত্ৰত চোৱা বাছেৰেও গৈছে এইখিনি আমাৰ ট্ৰেইনেৰে যোৱা আছিল গতিকে বাছেৰে কিমান গৈছে প্ৰথম ক্ষেত্ৰত চব প্ৰথম ক্ষেত্ৰত বাছেৰে অতিক্ৰম কৰা দূৰত্ব তিনিশ বিহাশমান দুশ চল্লিছ কিলোমিটাৰ এইটো তিনিশ বিহিসমমান দুশ চল্লিছ কিলোমিটাৰ আৰু কি হ'ব বাছৰ দ্ৰুটি কিমান আছে ৱাই কিলোমিটাৰ পাৰ আৱাৰ এতিয়া আগৰ নিচিনাকৈ আমি উলিয়াই ল'ম একে কি হ'ব এতিয়া আগৰ নিচিনা আমি উলিয়াই বাছেৰে যোৱা সময় আমাৰ কিমান হ'ব টু ফ'ৰ্টি ডিভাইডেড বাই ৱাই কেনেকৈ আহিল এইটো যে এইটো আগত যেনেকৈ উলিয়াইছিলা যে কি আমাৰ সময় উলিয়াবলৈকে কি হয় দূৰত্বটোক আমাৰ বেগেৰে হৰণ কৰা যায় দূৰত্ব বাছেৰে অতিক্ৰম কৰা দূৰত্ব আমাৰ কিমান আছিল দুশ চল্লিছ আছিল দুশ চল্লিছটোক আমি কিহেৰে আহৰণ কৰিব লাগিব বেগ বাছৰ বেগ কিমান আছে ৱাই টু ফৰ্টি বাই ৱাই এতিয়া আমি এটা সমীকৰণ পাম কি সমীকৰণ পাম যে এতিয়া আমি সমীকৰণটো কি পাম যে ট্ৰেইনেৰে যোৱা সময় যোগ বাছেৰে যোৱা সময় সমান চাৰি ঘণ্টা ক'ৰ পৰা পালোঁ এইটো কাৰণ এক নম্বৰত আমাৰ এইটোৱেই আছিল যে কি ট্ৰেইনেৰে যোৱা সময় যোগ বাছেৰে যোৱা সময় মিলি পেলাই আমাৰ কিমান আছিল সময়টো চাৰি ঘণ্টা আছিল গতিকে আমি কি পালোঁ এইটো সমীকৰণ ট্ৰেইনেৰে যোৱা সময় য'ত বাছেৰে যোৱা সময় সমান চাৰি ঘণ্টা গতিকে আমি এইটো ট্ৰেইনেৰে যোৱা সময়টো বঢ়াই দিম এতিয়া আমি সমীকৰণটো কি ক'লোঁ ট্ৰেইনেৰে যোৱা সময় য'ত বাছেৰে যোৱা সময় সমান চাৰি ঘণ্টা এইটো ট্ৰেইনেৰে যোৱা সময় আছিল এইটো এই ছিক্সটি বাই এক্স আছিল ছিক্সটি বাই এক্স ট্ৰেইনেৰে যোৱা সময় এইটো প্ৰথম ক্ষেত্ৰতহে দেই কিন্তু ছিক্সটি বাই এক্স ছিক্সটি বাই এক্স তাৰ টু বাছেৰে যোৱা সময় টু ফৰ্টি বাই ৱাই টু ফৰ্টি বাই ৱাই ইজিকুৱেল টু ফ'ৰ চাৰি ঘণ্টা সময় আৰু এইটোক চাৰিৰে যেতিয়া আমি হৰণ কৰি দিম চাৰিৰে ষাঠিক কিমান বাৰ গ'ল পোন্ধৰ বাৰ গ'ল তাৰপিছত য'ত চাৰিৰে এইটো দুশ চল্লিছ কিমান বাৰ গ'ল ছিক্সটি বাৰ গ'ল ইকুৱেল টু ওৱান এইটো আমি এক নং সমীকৰণ বুলি লিখি থৈ দিলোঁ এক নম্বৰ সমীকৰণ চোৱা আমাৰ দ্বিতীয় ক্ষেত্ৰত দ্বিতীয় ক্ষেত্ৰত কি আছে ট্ৰেইনেৰে অতিক্ৰম কৰা দূৰত্ব এশ কিলোমিটাৰ বুলি দিয়া আছিল এইটো চাই লোৱা দ্বিতীয় ক্ষেত্ৰত দ্বিতীয় ক্ষেত্ৰত আমাৰ ট্ৰেইনেৰে অতিক্ৰম কৰা দূৰত্ব দ্বিতীয় ক্ষেত্ৰত আছিল এশ কিলোমিটাৰ আছিল আমি এইটো দেখি লৈছোঁ ট্ৰেইনেৰে অতিক্ৰম কৰা দূৰত্ব এশ কিলোমিটাৰ আৰু ট্ৰেইনৰ দ্ৰুতি ট্ৰেইনৰ দ্ৰুতি আমাৰ আছিল এক্স কিলোমিটাৰ পাৰ আৱাৰ গতিকে আমাৰ ট্ৰেইনেৰে যোৱা সময়টো কিমান হ'ব ট্ৰেইনেৰে যোৱা সময় হ'ব আমাৰ কি এইটো টি সময় ইকুৱেল টু এছ বাই ভি দূৰত্ব বাই এইটো স্পীড এইটো হাণ্ড্ৰেড বাই এক্স ঘণ্টা হ'ব আকৌ দ্বিতীয় ক্ষেত্ৰত বাছেৰে কিমান গৈছিল দ্বিতীয় ক্ষেত্ৰত চাই লওঁ বাছেৰে কিমান গৈছিল দ্বিতীয় ক্ষেত্ৰত বাছেৰে গৈছিল টু হাণ্ড্ৰেড কিলোমিটাৰ গৈছিল বাছেৰে এইটো থ্ৰী হাণ্ড্ৰেড মাইনাছ হাণ্ড্ৰেড টু হাণ্ড্ৰেড কিলোমিটাৰ কিছু সেইটো আমি লিখি লৈছোঁ বাছেৰে অতিক্ৰম কৰা দূৰত্ব এইটো টু হাণ্ড্ৰেড কিলোমিটাৰ আৰু বাছৰ দ্ৰুতি বাছৰ দ্ৰুতি ৱাই কিলোমিটাৰ পাৰ আৱাৰ গতিকে বাছেৰে যোৱা সময় বাছেৰে যোৱা সময় এইটো হ'ব এইটো এছ বাই ভি তাৰমানে এছ মানে দূৰত্ব দূৰত্ব মানে টু হাণ্ড্ৰেড কিলোমিটাৰ ভি মানে ইয়াৰ বাছৰ দ্ৰুতি কিমান আছে ৱাই কিলোমিটাৰ গতিকে দ্বিতীয় ক্ষেত্ৰতো কি হ'ব যে কি ট্ৰেইনেৰে যোৱা যিটো সময় য'ত বাছেৰে যোৱা যি যিটো সময় এই দুটা সময় যোগ কৰি দিলে আমাৰ কিমান সময় আছিল চাই লোৱা কিমান সময় আছিল যে দ্বিতীয় ক্ষেত্ৰত আমাৰ সময় আছিল চাৰি ঘণ্টা দহ মিনিট মানে দহ মিনিট সময় এটা বেছি লাগে বুলি প্ৰশ্নটোত কোৱা হৈছে কিন্তু প্ৰথম ক্ষেত্ৰত যিহেতু চাৰি ঘণ্টা সময় লৈছিল গতিকে দ্বিতীয় ক্ষেত্ৰত আমাৰ কিমান ল'ব যে দ্বিতীয় ক্ষেত্ৰত সময়টো ল'ব চাৰি ঘণ্টা যোগ দশ মিনিট এটা এই চারি ঘণ্টা যা এই চ দশ মিনিট হয়েছে মিনিটটক আমি ঘণ্টালেক লৈ যাব গোটেখানে আমি ঘন্টালেক আমি ইয়াদ সাইডত লই লো চি চারি ঘণ্টা যোগ দশ মিনিট চারি ঘণ্টা যোগ চারি চাৰি চারি হয়ে থাকল ঘ নিলে টেন বাই সিক্সটি হল ঘণ্টা এই শূন্য এই শূন্য কাটা কটি গেল কাটা করে ওয়ান বাই সিক্স থাকিল প্লাস ওয়ান বাই সিক্স এইখানে ক্যালকুশন করলে পাব টুটি ফাইভ বাই এইটো হ'ব তাৰমানে দ্বিতীয় ক্ষেত্ৰত কিমান সময় লৈছে টুৱেণ্টি ফাইভ বাই ছিক্স ঘণ্টা কিমান সময় লৈছে মই আকৌ কৈছোঁ যে কি দ্বিতীয় ক্ষেত্ৰত লগা সময়টো প্ৰথম ক্ষেত্ৰত লগা সময়তকৈ দহ মিনিট বেছি সেইকাৰণে চাৰি ঘণ্টা তাৰ লগত দহ মিনিট এটা যোগ হৈছে যোগ হৈ পেলাই কিমান হৈছে মুঠতে টুৱেণ্টি ফাইভ বাই ছিক্স ঘণ্টা এইখিনি হৈছে গতিকে দ্বিতীয় ক্ষেত্ৰৰ যিটো সমীকৰণ হ'ব দ্বিতীয় ক্ষেত্ৰত যিটো সমীকৰণ হ'ব সেইটো হ'ব এইটো হ'ব যে ট্ৰেইনেৰে যোৱা সময় দ্বিতীয় ক্ষেত্ৰত ট্ৰেইনেৰে যোৱা সময় যুগ বাছেৰে যোৱা সময় মিলি পেলাই কিমান হ'ব এইটো টুৱেণ্টি ফাইভ বাই ছিক্স ঘণ্টা হ'ব আৰু এইখিনি আমি ট্ৰেইনেৰে যোৱা সময় এইটো হাণ্ড্ৰেড বাই এক্স বোৱাই দিছোঁ এইটো হাণ্ড্ৰেড বাই এক্স দ্বিতীয় ক্ষেত্ৰত যোৱা তাৰপিছত বাছেৰে যোৱা সময় এইটো টু হাণ্ড্ৰেড বাই ৱাই কিলোমিটাৰ পাৰ মিলি পেলাই টুৱেণ্টি ফাইভ বাই ছিক্স হ'ল এইটো তাৰপিছত টুৱেণ্টি ফাইভটো যদি কেঞ্চেল কৰি দিয়া এইটোত ফ'ৰ হ'ল আৰু এইটো এইট হ'ল আৰু এইটো টুৱেণ্টি ফাইভটো কৈছিল ওৱান বাই ছিক্স হ'ল তাৰপিছত ছয়ৰে যদি আৰু পূৰণ কৰি দিয়া ছয় চাৰিখন চৌবিছ হ'ল টুৱেণ্টি ফ'ৰ বাই এক্স হ'ল প্লাছ এইটো ছয়ৰে যেতিয়া এইটো পূৰণ কৰি আঠ ছয়খন আঠচল্লিছ হ'ল এইটো ৱাই ইকুৱেল টু ওৱান এইটো দুই নং সমীকৰণ তেতিয়া চোৱা তোমালোকৰ এক নং সমীকৰণটো কি আছিল এক নং সমীকৰণটো আছিল এইটো ফিফটিন বাই এক্স প্লাছ ছিক্সটি বাই ৱাই ইজ ইকুৱেল টু ওৱান আৰু দুই নং যিটো সমীকৰণ আছে দুই নং সমীকৰণটো টুৱেণ্টি ফ'ৰ বাই এক্স প্লাছ ফ'ৰ্টি এইট বাই ৱাই ইকুৱেল টু ওৱান ইকুৱেল টু টু এতিয়া এই দুটা সমীকৰণ তোমালোকে সমাধান কৰিব লাগিব এক নম্বৰ এইটো সমীকৰণ আৰু দুই নম্বৰ এইটো সমীকৰণ সমাধান কৰিব লাগিব লাগিব গতিকে এই দুটা সমীকৰণ সমাধানটো মই দি দিছোঁ তো ইয়াত দেখিছা এক নম্বৰ সমীকৰণটো আছিল আমাৰ এইটো আৰু দুই নম্বৰ সমীকৰণটো আছিল এইটো তে এক নম্বৰ সমীকৰণত লক্ষ্য কৰা যে ওৱান বাই এক্স ফিফটিনটো বাদ দিয়াচোন ফিফটিনটো নাই বুলি ভাবা ফিফটিনটো নহ'লে কিয় ওৱান বাই এক্স হ'ব ইয়াতে ইয়াতে টুৱেণ্টি ফ'ৰটো নাই বুলি ভাবা ওৱান বাই এক্স হ'ব এইটো ইয়াতে ছিক্সটি টু আছে ছিক্সটিটো নাই বুলি ভবাচোন ওৱান বাই ৱাই ইয়াতে ফ'ৰ্টি টু নাই বুলি ওৱান বাই ৱাই তাৰমানে মিল আছে কি মিল আছে যে এক নম্বৰ সমীকৰণতো ওৱান বাই এক্স আছে দুই নম্বৰ সমীকৰণতো ওৱান বাই এক্স আছে এক নম্বৰ সমীকৰণতো ওৱান বাই ৱাই আছে দুই নম্বৰ সমীকৰণতো ওৱান বাই ৱাই আছে গতিকে আমি এইখিনি ইউ আৰ ভি বুলি ধৰি ল'ম চোৱা আমি ইউ ইকুৱেলটো কিমান ধৰিলোঁ ওৱান বাই এক্স ধৰিলোঁ আৰু ভি ইকুৱেলটো কিমান ধৰিলোঁ ওৱান বাই ৱাই ধৰিলোঁ এইটো যেতিয়া আমি এক নম্বৰ সমীকৰণত বহাই দিম এইটো ফিফটিন ফিফটিন ইউ হ'ব প্লাছ এইটো ছিক্সটি আছে প্লাছ এইটো ছিক্সটি ভি হ'ব ইকুৱেল টু ওৱান আৰু এইটো টুৱেণ্টি ফ'ৰ আছে টুৱেণ্টি ফ'ৰ ইউ হ'ব প্লাছ এইটো ফ'ৰ্টি এইট আছে ফ'ৰ্টি এইট ভি ইজকুৱেল টু ওৱান হ'ব তিনি আৰু চাৰি আমি এইটোক তিনি নং দি দি লৈছোঁ এইটোক চাৰি নং দি লৈছোঁ এতিয়া এই দুটা সমীকৰণ আমি সমাধান কৰিম চাই ল'ব আমি এই তিনি নং আৰু চাৰি নং সমাধানৰ কাৰণে আমি এইখিনি এনে এনেকৈ লিখি ল'লোঁ ষ্টেণ্ডাৰ্ড ফৰ্মত লিখি ল'লোঁ ওৱান টু ইফালে আনিছোঁ ওৱান টু ইফালে আনিছোঁ এইটো লিখি লৈছোঁ আমি এইখিনি এইটো এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিছোঁ এতিয়া আমাৰ বজ্ৰগুণন পদ্ধতি বজ্ৰগুণন পদ্ধতিৰ দ্বাৰা আমি এইটো সমাধান কৰিম প্ৰথম চলক ইউ ইয়াত বহাই দিছোঁ দ্বিতীয় চলক ভি লক্ষ্য কৰা দ্বিতীয় চলক ভিৰ লগত মই এটা মাইনাছ বহাইছোঁ কাৰণ এইখিনি মই একেই টাইপতে লিখিম তলৰ এইখিনি একে টাইপে এইটো যেনেকৈ লিখিছোঁ এইটো তেনেকৈ লিখিম এইটো তেনেকৈ লিখিম কোনোবাই এইটো মাইনাছ নিদিয়ে নিদি পেলাই এইটো ওল ওলোটাকৈ লিখে আচ্ছা মই ইয়াত মাইনাছটো দি লিছোঁ মাইনাছ বি ইযুগলটো এইটো তৃতীয় চব মানে কনষ্টেণ্ট ৰুবকৰ কাৰণে এইটো এইটো এতিয়া ইউ ইউৰ কাৰণে আমি এইখিনি আমি আমাৰ আগৰ ভিতৰত দিয়াই আছে বজ্ৰগণন পদ্ধতি কেনেকৈ কৰে সেইটো দিয়াই আছে তোমালোকে চাই ল'বা গতিকে আমি বজ্ৰগণনা পদ্ধতিৰে আমি এইখিনি লিখি ল'লোঁ লিখি লৈ লিখি লৈ একদম শেষত আমি কি পাইছোঁ এইটো ইউ ইকুৱেল টু আমি কিমান পালোঁ ওৱান বাই ছিক্সটি পালোঁ আৰু ভি ইকুৱেলটো কিমান পালোঁ ওৱান বাই এইট্টি পালোঁ এতিয়া আমি লিখি ল'ম আমি লিখি ল'লোঁ ইউ ইকুৱেল টু ওৱান বাই ছিক্সটি ভি ইকুৱেল টু ওৱান বাই এইট্টি এতিয়া ইউ মানে কি আছিল তোমালোকৰ ইউ মানে চাই লোৱাচোন কি আছিল ইউ মানে ইউ মানে চোৱা কি আছিল ইউ মানে আছিল ওৱান বাই এক্স আৰু ভি মানে কি আছিল ভি মানে আছিল ওৱান বাই ৱাই গতিকে আমি ইয়াত বঢ়াই দিম ইউ মানে আমাৰ ওৱান বাই এক্স ইজ ইকুৱেল টু ওৱান বাই ছিক্সটি আৰু ভি মানে কিমান আছিল ওৱান বাই ৱাই আছিল ওৱান বাই ৱাই ইকুৱেল টু ওৱান বাই এইট্টি তাৰ পৰা আমি কি পাম এক্স ইকুৱেল টু ছিক্সটি পাম উল্টাই দিয়া এইফালে ওল্টাই এইফালে উল্টাই দিয়া ওলটাইড কি পাম এক্স ইকুৱেল টু ছিক্সটি পাম আৰু ৱাই ইকুৱেলটো আমি কি পাম এইট্টি পাম ৱাই ইকুৱেল টু এইট্টি পাম গতিকে এতিয়া আমি উত্তৰবিলাক লিখি ল'ম চাই লোৱা আৰম্ভণিতে কি ধৰা গৈছিল এক্স মানে কি ধৰা গৈছিল এক্স মানে ট্ৰেইনৰ দ্ৰুতি ধৰা গৈছিল আৰু ৱাই মানে কি ধৰা গৈছিল ৱাই মানে বাছৰ দ্ৰুতি ধৰা গৈছিল গতিকে আমি পাম পাম ট্ৰেইনৰ দ্ৰুতি সমান এক্স কিলোমিটাৰ পাৰ আৱাৰ সমান ছিক্সটি কিলোমিটাৰ এক্স মানে ষাঠি আছিল ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ আৰু বাছৰ দ্ৰুতি ৱাই ৱাই মানে আশী এইট্টি কিলোমিটাৰ পাৰ আৱাৰ এনেকৈ আমি সংগত কৰিব পাৰিম